অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান এই হেৰি নহয় বিয়াৰ কথা বতৰা কিবা ওলাইছে নি জানো মনো কেনেকৈ জানিম এৰা তইনো কেনেকৈ গম পাবি মাৰৰ কিবা এটা হ'লে একমাত্ৰ ল'ৰাটোৰ বিয়াখনৰ কথা মনতে থাকিব কবি সোনকাল কৰিবলৈ তই নহ'লে এবাৰ আহি মাৰক লৈ যাইহিচোন বোপায়ো মানুহৰতো কাম থাকিবই কিন্তু মাৰৰ বেমাৰ বুলিহে ভাইটি দুদিনমান পাছতে আহিব মাক বাহিৰলৈ লৈ যাব সেইকেইটা দিনৰ কাৰণে লাগে খুৰাই খোজাহেঁতেন দিলোহেঁতেন কিন্তু তোক নিদিওঁ তই ক'ৰ পৰা ঘূৰাই দিবি আৰু তহঁতৰ সৰুটোৱেতো মোক নিদিবও পাৰে বাপেকে ক'লেহে দিব নহয় নহয় মই দৰমহা পাম নহয় তাৰ পইচাহে ঘূৰাই দিম হ'ব দিবিতো অঁ চাবি আকৌ মই হ'লো দোকানী মানুহ এই বাকী খাবহে জানে মানুহে দিব সময়তো দেখাই নিদিয়ে মই তেনেকুৱা নকওঁ নহয় মই ঘূৰাই দিম পূৰা 5,000 দিবিতো দিম ঘূৰাই দিম ভাল পাইছা একো চিন্তা কৰিব নালাগে এই দুই এদিনতে চু আহি পাব নহয় তোমাক বাহিৰলৈ লৈ যাব এইবোৰ বেমাৰ বাহিৰত এটা দৰৱতে ভাল হৈ যাব বুজিছা আমাৰ ইয়াৰে ডক্টৰে কিনো জানেহে দুই এদিন আজি কিমান বছৰে এই দুই এদিন শব্দটো শুনিয়ে আছো হেৰা আগৰ কথা বেলেগ আছিল এতিয়া তোমাৰ অসুখ বুলি গম পাই সি নহাকৈ থাকিব পাৰিবনে সি আহিব সি তোমাৰ ল'ৰা নহয় জানো সি অহা নহালৈ মই চিন্তা কৰা নাই মই চিন্তা কৰিছো আপোনাৰ বাবে মোৰ কাইলৈ কিবা এটা হ'ব লাগিলে আপোনাৰ কি হ'ব নবক আপুনি নেৰিব কাষতে ৰাখিব কিনো কথাবোৰ কোৱাহে সৰুৱে মোক নেৰে তাৰ কথা চিন্তা কৰিয়েইতো গোটেই জীৱন পাৰ কৰালোঁ সি বিচৰা সকলোবোৰ দিলোঁ সি মোক এৰিবনে নাই নাই বুজিছা নেৰে তাক এবাৰ চাবলৈ
মা মা বেছিকে বিখাইছে নি দৰ আনিছো মা মই দৰ আনিছো ন ভাল হৈ যাব এ নবহতৰ খুৰি কেনেকুৱা অ বৰ বেছি বোলে অলপ বেছিয়ে মানুহগৰাকীয়ে বৰ কষ্ট পাইছে অ এৰা বৰ ভাল মানুহ আছিলে অ ভগৱানে বোলে ভাল মানুহবোৰকে বেছি কষ্ট দিয়ে এ পুতেকে আকৌ দেখিবলৈ পাবহি নাই জীয়াই থকা অৱস্থাত ক'ব নোৱাৰো ভগৱানেহে জানে নহয় মানে তই ৰাতিয়ে দিনে যেনেকৈ সহায় কৰিছ সেইবাবেহে সুধিছোঁ বুজিছ বিয়াৰ আগতে তই যিদৰে সেৱা কৰিছ নিজৰ জীয়েকৰ কাৰণে সন্দেহে হয় নহ'লে যে নবদে চাকৰিটো হেৰুৱাব লাগিব গম পাইছোঁ দে পিছে জীয়াই থাকোঁতে বিয়াখন হোৱাহেঁতেন ভাল আছিলে ল এয়া চাগে তাৰে বজা হিচাপখিনি কৰি থৈ দিবা আহোঁতে মই পইচাখিনি দি থৈ যাম হ'ব যা আহিছোঁ দিয়া ভাত বাঢ়িছোঁ ভাত আজি সৰু আহিব নহয় আহিব ফোন কৰিছিল নেকি 15 দিনৰ ভিতৰত সি আহি পাম বুলি কৈছিল কিন্তু আজি 16 দিন সি আজি আহি পাব খাটাং আজি আহিব এই কিবা এটা বনাই থাকিবলৈ ক'ব লাগিব কি খাই ভাল পায় এতিয়া থ হেৰু থ তহঁতে তাৰ মুখৰ জুতি লগাব পাৰিবি মইহে পাৰিম সি আচলতে লোকেল মাছ ভাল পায় মই গৈ সেই বজাৰৰ পৰা লোকেল মাছ আনি ফ্ৰাই কৰি ৰাখিব লাগিব দেউতা মই সৰু আহিছো স্বাৰ্থপৰ নহবা যিমানেই স্বাৰ্থৰ কথা ভাবিবা সিমানেই অসুখ হবা যিমানে লাভ লোকচানৰ কথা ভাবিবা সিমানেই হতাশ হবা বিশেষকৈ সম্বন্ধত দেউতাইতো কোনোদিন নিজৰ ল'ৰা বুলি ভাবিবই নোৱাৰিলে মোৰ দেখোন এখন পৃথিৱীত আপোন বুলিবলৈ কোনোৱে নাথাকিব কিয় গোটেই জীৱনটো যদি মই তোমাৰ লগত থাকোঁ তুমি বেয়া পাবা নেকি মোৰ নিচিনা ল'ৰাৰ লগত তুমি দেউতা বৰমাৰ গাটো বোলে আজি বৰকৈ বেয়া হৈছে মই তালৈ যাওঁ
তুমি পাইলে এপাক আহিবাচোন। কিয়? ইমান স্বার্থপর নহবা, যিমানে স্বার্থৰ কথা ভাবিবা সিমানে অসুখ হবা, যিমানে লাভ লোকচানৰ কথা ভাবিবা সিমানে হতাশ হবা। বিশেষকৈ সম্বন্ধত লৰাতুলি গৌৰৱত উফনি থকা বৰতে লৰা আহিব বুলি এতিয়া পদূলিলে চাই থকাৰ বাহিৰে অন্য আৰু একোৱেই কৰিব পৰা নাই। তুমিতো অন্ততঃ সেইটো কৰিব নালাগে, তোমাৰ ওচৰত মই আছোঁ। আহিছোঁ আৰু আশা নকৰাই ভাল। এৰা, ইমানতে ৰক্ষা পালেই ভাল। ছাৰ ছাৰ হয়, মইনো এতিয়া কি কৰিম? আমাৰ হাতত আৰু একো নাই। কেতিয়াবাই বাহিৰলৈ নিবলৈ কৈছিলোঁ, এনেকুৱা এটা পৰিৱেশত যদি বাহিৰলৈ নিব নোৱাৰে বাকীবোৰ পৰিয়ালৰ কি হ'ব? মই এইমাত্ৰ ইনজেকশ্যন এটা দি আহিছোঁ, অলপ কষ্টটো কমিব, তাৰ বাহিৰে আৰু একো উপায় নাই। আপোনালোক অলপ ওচৰতে থাকিব, আহিছোঁ। বৰকৈ টানা যোৱাখন নকৰিবি, কষ্ট পাব। ই সূৰ্যটো আহি নাপালে একদম ননচেন্স ল'ৰা দেই, এনেকুৱা ল'ৰা থকাতকৈ নথকাই ভাল। দেউতা অলপমান মনে মনে থাকাচোন, বৰমাই চব শুনি আছে, হাজাৰ হ'লেও নিজৰ ল'ৰা দিয়াচোন। মাকৰ বেমাৰত আহিব নোৱাৰা ল'ৰা, বুঢ়াক তোক কবই নোৱাৰি, কেৱল ল'ৰাৰ কামৰ দায়িত্বৰ কথা কৈ কৈ মোৰ কাণ ঘোলা কৰি পেলাইছে। উফ ৰাম দেউতা, তুমি অলপমান মনে মনে থাকাচোন। বৰমাই চাগে নৱদাক বিচাৰিছে, তুমি বৰমাক অলপমান চোৱাচোন, মই নৱদাক পতাকে বিচাৰি আহোঁ। নৱদা, সি বাৰু ফোনটো নধৰে কেলে? নৱদা নৱদা, নৱদা মা, কিবা এটা হৈ গ'লে মই কাৰ লগত থাকিম? মই বৰ অকলশৰীয়া হৈ যাম। কিয় অকলশৰীয়া হ'ব নৱদা? যেতিয়ালৈকে তুমি এখন পৃথিৱীত আছা তুমি কেতিয়াও অকলশৰীয়া নোহোৱা। দেউতাইতো কোনোদিন নিজৰ ল'ৰা বুলি ভাবিবই নোৱাৰিলে, মোৰ দেখোন এখন পৃথিৱীত আপোন বুলিবলৈ কোনোৱে নাথাকিব। কিয়? গোটেই জীৱনটো যদি মই তোমাৰ লগত থাকোঁ তুমি বেয়া পাবা নেকি? মোৰ নিচিনা ল'ৰাৰ লগত তুমি? তোমাৰ নিচিনা ল'ৰা মানে? তোমাৰ এখন সঁচা হৃদয় আছে আৰু মই জীয়াই থাকিবৰ কাৰণে মই তাতেই সকলো বিচাৰি পাম। ব'লা, মাই বিচাৰিছে। এবাৰ ধৰচোন, হেৰো ধৰ বোপাই, হেৰো ফোনটো ধৰ, হেৰো মাৰৰ গাটো বৰ বেয়া অ, অকস্মাত কিবা এটা হ'ব লাগিলে হেৰো ফোন। ৰ কিবা এটা হ'ব লাগিলে বৰ আফচোচ থাকি যাব, ফোনটো ধৰচোন। হেল্ল' হেল্ল' অঁ, কোনে ধৰিছে? অঁ হেল্ল', মই দেউতাক, মই তাৰ দুৰ্ভগীয়া দেউতাক, অ মাকৰ বেমাৰৰ কাৰণে তাক মই ইমানকৈ মাতিলোঁ, সি এবাৰো আহিব নোৱাৰিলে। আয়ো, সেইজনী তাৰ মাক 10 মাহ 10 দিন ধৰি গৰ্ভত ৰাখি যিয়ে তাক পৃথিৱীৰ পোহৰ দেখুৱালে, সৰুৰে পৰা তাক ক'তো অকণো কষ্ট নিদিয়াকৈ ডাঙৰ দীঘল কৰিলে। অঁ, কিন্তু সেইজনী মাকৰ এই কষ্টৰ সময়ত সি এষাৰ মাত দিবলৈ অকণ সময় উলিয়াব নোৱাৰিলে। মোৰ জীৱনৰ সমস্ত জমা পুঁজি, তাৰ পঢ়া শুনা, গাড়ী মটৰ, ঘৰ সকলোতে মই কেৱল খৰচ কৰি গ'লোঁ। তাৰ মাকক মই এজন ভাল ডক্টৰক দেখুৱাব নোৱাৰিলোঁ।
বৰুৱানীৰ অন্তিম সময় আহি পৰিছে। হে আয়ু থোৱা সেই সময় বহুত সময় হ'ল নহয়। এই মুখাগ্নি কোনে কৰে? ল'ৰাও আহি নাপালেহি। আপুনি নহ'লে এবাৰ ফোন কৰি চাব নেকি? খবৰদাৰ ফোন কৰাৰ কথা নক'বি। কবা তার বাপেক বাপেকে ফোন করেছিল, সেইটো বাপেক যিটো বাপেকে তেওঁর পুত্রক পৃথিবীর সর্বশ্রেষ্ঠ মানুহ বুলি গণ্য করেছিল। কিন্তু সিয়েইটো বুঝি নাপালে তুমি লোকর মানুহজনী হৈ সেইবোর কথা তুমি বুঝি পাবা কেনেকৈ? বৰুৱা আহক, বৰুৱানীৰ অন্তিম সময় আহি পৰিছে। হে এই সময় আয়ু থোৱা সেই সময় কোনো আক্ষেপ নকৰাকৈ বুকুত দুখ এসোপা লৈ গুচি যাব। তাক কবা অপৰাধী সি নহয় মই, ওপৰত জবাবদিহি হয়তো হ'ব লাগিব মই। আহক দুখ নকৰিব। মই বৰ পাপী, পুত্ৰ প্ৰেমত অন্ধ হৈ মই কি কৰিলো, শেষত কি হ'ল একো গমকেই নাপালো। নাকান্দিব নাকান্দিব বৰুৱা, আজিৰ যুগত প্ৰত্যেকজন পিতৃয়ে একোজন একোজন ধৃতৰাষ্ট্ৰ, ময়ো তাৰ বাহিৰত নহয়, সকলো ধৃতৰাষ্ট্ৰ। খুৰা বহুত সময় হ'ল নহয়, এই মুখাগ্নি কোনে কৰে? ল'ৰাও আহি নাপালেহি। আপুনি নহ'লে এবাৰ ফোন কৰি চাব নেকি? খবৰদাৰ ফোন কৰাৰ কথা নক'বি। তাক ফোন কৰিব লাগিলে এই শ্মশানত আৰু এখন চিতা জুই জ্বলিব। মোৰ পুত্ৰৰ প্ৰতি থকা মৰম, প্ৰেম আৰু বিশ্বাসৰ দেহ তোর মারক স্বর্গগামী হওয়া তয় সময় বোপাই, লাগিলে মই তোর বৰুৱা আপুনি উচিত কথাই কৈছে, এতিয়া আৰু দেৰি কৰিব নালাগে। আৰু এটা কথা বোপায়ো, মোৰ কাম ফেৰাও তই কৰিবি, সেই অধিকাৰ আজিৰ পৰা মই হ'ব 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 হৈ যাব, দেৰি হৈ যাব। ল হ'ব পাই ল মেঘুৰা তোমাৰ শব্দবোৰ।
চকুলো লুকাই হাহি গ্রহ রজা রিক্সা রুটি বড় মজা আমার সন্ধিরও কিনা একটা মানসিক দ্বন্দ্ব আছিল নিশ্চয়। তুমি তার খবর তো জানা নয়? কি হল কোসুন, কিবা অঘটন ঘটিল নাকি? পিতা পুত্র অহা সপ্তাহের কাহিনী ইতি তোর দেউতা উপভোগ করক সোমবারের পর শনিবার নিশা 8 বজাত আপনার একমাত্র প্রিয় চ্যানেল রঙত।